মই তৃষ্ণাই পুনৰ আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক এগ্লোনিমাৰ প্লান্টৰ সৈতে ইয়াৰ নামবোৰ সৈতে পৰিচয় কৰাই দিবলৈ ওলাইছোঁ। আপোনালোকে গোটেই ভিডিঅ'টো শেষলৈকে চাব আৰু নতুন নতুন এগ্লোনিমা দেখিবলৈ পাব। মোৰ এগ্লোনিমাসমূহ একেটা স্থানতে নাই, সিঁচৰিত হৈ আছে, কাৰণ মই কিছুমান বিক্ৰীৰ কাৰণে ৰাখোঁ, সেইকাৰণে বেলেগ বেলেগ স্থানত এগ্লোনিমাবিলাক আছে। আপোনালোকে ভুল নুবুজিব, তাৰ বাবে মই দুখিত। আৰু আপোনালোকক প্ৰতিজোপা এগ্লোনিমাৰ নামৰ সৈতে মই আপোনালোকক পৰিচয় কৰাই দিবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ'টো যদি ভাল লাগে শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। আহক চাওঁ মোৰ এগ্লোনিমা কালেকশ্যন আৰু এগ্লোনিমা নামবিলাক আপোনালোকে দেখিবলৈ পাব এই ভিডিঅ'টোতে। শেষলৈকে চাবলৈ পাহৰি নাযাব। আহক চাওঁ মোৰ এগ্লোনিমা পৰিচয়।
এয়াই আছিল আজি মোৰ এগ্লোনিমাৰ পৰিচয়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ আশাৰে নমস্কাৰ।